যুৱ সংঘৰ সম্পাদক গোবিন্দ বৰদলৈ ডাঙৰীয়ায়ো আমাৰ মেধাৱী ছাত্ৰী ৰেখানী বৰদলৈ তেওঁ আৰ্থিক সহায় কৰিবৰ কাৰণে আগবাঢ়ি আহিছে। এই চেগতে আমি যোগাওঁ যুৱক সংঘৰ সম্পাদক গোবিন্দ বৰদলৈ তথা যুৱক সংঘৰ সমূহ কৰ্মকৰ্তাক আমি আন্তৰিক কৃতজ্ঞতাও জ্ঞাপন কৰিছোঁ। ভাল লাগিছে মোৰ আজি মোৰ ঘৰত মই সকলোকে দেখা পাইছোঁ। মানে মোৰ মানে বহুত কেতিয়াবা বহুত কষ্ট হয়, হ'লেও মাহীয়ে মানে যাই যিখিনি লাগে সেইখিনি অলপ দেৰিকৈ হ'লেও যোগাৰ দিয়ে। আজি ঘৰত মই সকলোকে দেখা পাইছোঁ, মোৰ ভালেই লাগিছে।